বৰপেটা জিলাৰ মন্দিয়াত প্ৰয়াত মাধুমিয়া আৰু সমজান নেচা সোঁৱৰণী দিবানক্ষ ফুটবল প্ৰতিযোগিতাখনৰ চূড়ান্ত মেচখন শুকুৰবাৰে সন্ধিয়া অনুষ্ঠিত হয়। মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল বনাম পাতলিকুচি ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেলখন। 2-1 গলৰ ব্যৱধানত মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল দলক পৰাস্ত কৰে পাতলিকুচি ফুটবল দলে। বৰপেটা জিলাৰ মন্দিয়াত প্ৰয়াত মাধুমিয়া আৰু সমজান নেচা সোঁৱৰণী দিবানৈশ ফুটবল প্ৰতিযোগিতাখনৰ চূড়ান্ত মেচখন শুকুৰবাৰে সন্ধিয়া অনুষ্ঠিত হয়। মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল বনাম পাতলিকুচি ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেলখন। 2-1 গলৰ ব্যৱধানত মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল দলক পৰাস্ত কৰে পাতলিকুচি ফুটবল দলে। বিজয়ী দলটোক ট্ৰফিসহ নগদ 10,000 টকা আৰু ৰানাৰ্ছ আপ দল মন্দিয়া পেৰাডাইজ ইংলিছ স্কুলক ট্ৰফিসহ 7,000 টকা প্ৰদান কৰে উদ্যোক্তাসকলে। চূড়ান্ত খেলখনৰ পূৰ্বে আকৰ্ষণীয় সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত হয়। চূড়ান্ত খেলখন অঞ্চলটোৰ শ শ লোকে প্ৰত্যক্ষ কৰে। এনেদৰে বৰপেটা জিলাৰ মন্দিয়াত প্ৰয়াত মাধুমিয়া আৰু সমজান নেচা সোঁৱৰণী দিবানৈশ ফুটবল প্ৰতিযোগিতাখনৰ চূড়ান্ত মেচখন শুকুৰবাৰে সন্ধিয়া অনুষ্ঠিত হয় মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল বনাম পাতলিকুচি ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেলখন। 2-1 গ'ল মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল পৰাস্ত কৰে পাতলিকুচি ফুটবল ক্লাবে। এই ৰোমাঞ্চকৰ ফুটবল খেলখন প্ৰত্যক্ষ কৰে অঞ্চলটোৰ সকলোকে। আনপিনে বিজয়ী দলটোক ট্ৰফিসহ 10,000 টকা আৰু ৰানাৰ্ছ আপ দল মন্দিয়া পেৰাডাইজ ইংলিছ স্কুলক ট্ৰফিসহ 7,000 টকা প্ৰদান কৰে উদ্যোক্তাই। চূড়ান্ত খেলখনৰ পূৰ্বে আকৰ্ষণীয় সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত হয়। এনেদৰে বৰপেটা জিলাৰ মাধুমিয়া আৰু সমজান নেচা সোঁৱৰণী দিবানৈশ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত মেচখন অনুষ্ঠিত হয়। মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল বনাম পাতলিকুচি ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেলখন। 2-1 গলৰ ব্যৱধানত মন্দিয়া পেৰাডাইজ ইংলিছ স্কুল দলক পৰাস্ত কৰে পাতলিকুচি ফুটবল ক্লাব। আনহাতে ফাইনেলত বিজয় সাব্যস্ত কৰা পাতলিকুচি ফুটবল ক্লাবক ট্ৰফিসহ নগদ 10,000 টকা প্ৰদান কৰে খেল পৰিচালনা সমিতি। ৰানাৰ্ছ আপ দল মন্দিয়া পেৰাডাইজ ইংলিছ স্কুলক 7,000 টকাসহ ট্ৰফি প্ৰদান কৰে খেল পৰিচালনা সমিতিয়ে। চূড়ান্ত খেলখনৰ পূৰ্বে আকৰ্ষণীয় সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত। এই খেল প্ৰত্যক্ষ কৰিবলৈ অঞ্চলটোৰ শ শ লোকে ভিৰ কৰে। আজি মন্দিয়া ক্লাবে ক্লাবৰ উদ্যোগত আজি মন্দিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰখনত আজি দিবানৈশ যিখন ফুটবল খেল অনুষ্ঠিত কৰিছে, মই বৰপেটা জিলা ক্ৰীড়া বিষয়া, ভাৰপ্ৰাপ্ত ক্ৰীড়া বিষয়া হিচাপে ইয়াত আহি সঁচাকৈ মই অভিভূত হৈছোঁ। কাৰণ এইখন খেলপথাৰত আমাৰ মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম উন্নয়ন যোজনাৰ অধীনত 20 লাখ টকাৰ অনুমোদন দিছিল। ইতিমধ্যে 2টা ইনষ্টলমেণ্ট মানে 8 লাখ 8 লাখ 16 লাখ টকা পাইছে আৰু 1 লাখ টকাৰ খেলৰ সামগ্ৰী পাইছে। গতিকে তাৰ ফল হিচাপে আজি মই যি দেখিছোঁ সঁচাকৈ মই অভিভূত হৈছোঁ। নিশ্চয় আজি এইখন খেলপথাৰত মই সঁচাকৈ এনেকুৱা খেলপথাৰ মানে এই পশ্চিম বৰপেটা জিলাৰ পশ্চিম অঞ্চলত বা এনেকুৱা গাঁৱলীয়া অঞ্চলত এনেকুৱা দৈবানৈশ ফুটবল খেলা মই এতিয়ালৈকে দেখা নাছিলোঁ। সেই হিচাপে মই সঁচাকৈ আজি ধন্য মানিছোঁ। নিশ্চয় ইয়াৰ পৰা বহুত সুদক্ষ খেলুৱৈ প্ৰভাৱিত হ'ব আৰু বহুত কণ কণ ল'ৰা ছোৱালীয়ে এইখন খেল আজি উপভোগ কৰি যিখন চূড়ান্ত প্ৰতিযোগিতা আজি অনুষ্ঠিত হৈছে ইয়াৰ পৰা আমাৰ নিশ্চয় অভিভাৱকসকলেও ল'ৰা ছোৱালীক মানে সুবিধা দিব পাৰিব। আমাৰ এই ক্ষেত্ৰত আমাৰ এই অঞ্চলত যথেষ্ট প্ৰতিভা আছে খেলৰ ক্ষেত্ৰত, কিন্তু উপযুক্ত ফিল্ডৰ অভাৱ বা আপোনাৰ আমাৰ আন্তঃগাঁথনিৰ অভাৱ এজন বিষয় হিচাপে আপুনি কি অনুৰোধ কৰে? আন্তঃগাঁথনিৰ অভাৱ কেৱল এইখন ঠাইতে নহয় বহুত ঠাইত আছে, কিন্তু বৰ্তমান আমাৰ চৰকাৰে বহুত প্ৰচেষ্টা লৈছে। ইতিমধ্যে কিছুমান মিনি ষ্টেডিয়ামত লৈছে, কিছুমান ডিষ্ট্ৰিক্ট ষ্টেডিয়ামৰ কাৰণে লৈছে আৰু ইতিমধ্যে বৰপেটাতো এখন মিনি ষ্টেডিয়াম হ'ব আৰু ঠায়ে ঠায়ে এই যিবিলাক আমাৰ মুখ্যমন্ত্ৰী সমগ্ৰ গাঁও উন্নয়ন যোজনাৰ যোগেদি খেলপথাৰবিলাক দিছে,
এইবিলাকৰ পৰা বহুত আমাৰ মানে গ্ৰাম্য অঞ্চলৰ ল'ৰা ছোৱালীয়ে সুবিধা পাইছে। ইয়াৰ ওচৰতে অকণমান দূৰত বামুণনগৰ হাইস্কুলত আৰু এখন ফিল্ডৰ কাৰণে 20 লাখ টকা অনুমোদন কৰিছে, ইয়াৰ ওচৰতে মাত্ৰ 4 কিলোমিটাৰ দূৰত। গতিকে নিশ্চয় সুবিধা পাই আছে আৰু আৰু ভৱিষ্যতলৈ নিশ্চয় চৰকাৰে বহুত মানে খেলৰ উন্নতিৰ কাৰণে পদক্ষেপ লৈছে। মন্দিয়া অঞ্চলৰ খেল ধেমালিৰ উন্নয়নৰ কাৰণে আমাৰ ভাইটি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা তথা বিজেপিৰ অসম ৰাজ্যিক সংখ্যালঘু যুৱ মৰ্চাৰ সম্পাদক শহীদুল ইছলামে ট্ৰফিৰ ধনখিনি দান কৰিছে। আমি আচলতে এই অঞ্চলৰ প্ৰত্যক্ষ খেলুৱৈ যাতে ওলাই আহে আৰু খেলাৰ পৰিৱেশে যাতে সামাজিক পৰিৱেশ সুস্থ কৰি ৰাখে তাৰ কাৰণে এই উদ্দেশ্যেই আমি এই ঘৰৰ ট্ৰফি দান কৰিছোঁ।